জেঠ মাহ সোমোৱাৰ লগে লগে কৃষকসকল সাজু হয় কৃষি কৰ্মৰ বাবে জেঠ আৰু আহাৰ মাহত ধানৰ কঠীয়া সিঁচি কৃষি কাৰ্যৰ আৰম্ভণি কৰে কৃষকসকলে নিউজ নৰ্থ আছামে আমাৰ দৰ্শকসকললৈ লৈ আহিছোঁ অতীজৰ গ্ৰাম্য চহা জীৱনৰ এখন জীয়া প্ৰতিচ্ছবি যি প্ৰতিচ্ছবি বৰ্তমান সময়ত পথাৰত দেখিবলৈ পোৱাটো অতি দুৰ্লভ হৈ পৰিছে গৰুৰে হাল বোৱা দৃশ্য পথাৰৰ পৰা হেৰাই যোৱাৰ সময়ত আমি লৈ আহিছোঁ সেই বিশেষ প্ৰতিচ্ছবি দেখা পোৱা এখন গাঁৱৰ পথাৰ চাওঁ আমাৰ এই বিশেষ প্ৰতিবেদন সামাজিক মাধ্যমৰ অন্যতম পৃষ্ঠা নিউজ নৰ্থ আছামে দৰ্শক ৰাইজক সদায় কিবা এটা নহয় কিবা এটা নতুনত্ব দিয়াৰ প্ৰয়াস কৰি আহিছোঁ আজি আমি যিটো বাতৰি আপোনালোকৰ আগত উপস্থাপন কৰিছোঁ সেই বাতৰিটো আচলতে কোনো নতুনত্ব নাই এইটো এসময়ৰ অসমৰ চহা তথা গ্ৰাম্য জীৱনৰ এখন প্ৰতিচ্ছবি এয়া হ'ল গৰুৰে হাল বোৱা আৰু ক'ব লাগিব যে এসময়ত কৃষকসকলে কেৱল গৰুৰে হাল বাই মৈ দি কৃষি কৰ্ম কৰিছিল কিন্তু যুগৰ পৰিৱৰ্তনৰ লগে লগে অসমৰ গ্ৰামাঞ্চলৰ পথাৰৰ পৰা গৰুৰে হাল বোৱা দৃশ্য নাইকিয়া হৈ পৰিল আৰু সেই দৃশ্য বৰ্তমান দেখিবলৈ পোৱা গৈছে গহপুৰৰ ককিলা চাৰিআলিৰ খাওনিজানৰ পথাৰত আৰু মই দেখুৱাই আছোঁ আমাৰ কেমেৰাত এতিয়া কৃষকে যিহেতু জেঠ মাহ জেঠ মাহত কৃষকে পথাৰত কঠীয়া পেলাব লাগে সেইবাবে হাল বাবলৈ প্ৰয়াস কৰিছে আৰু এয়া হ'ল খাওযানৰ পথাৰৰ দৃশ্য এগৰাকী কৃষকে গৰুৰে হাল বাই আছে আমি সেই হালৰ দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কাৰণ এই দৃশ্য বৰ্তমান অসমৰ গ্ৰামাঞ্চলৰ পথাৰৰ পৰা প্ৰায় নাইকিয়া হৈ গৈছে ক'ব লাগিব অতি দুৰ্লভ হৈ পৰিছে কাৰণ গৰু পালন কৰাটো অতি ব্যয়বহুল হৈ পৰিছে আৰু গৰুৰ কাৰণে যি পৰ্যাপ্ত ঘাঁহ লাগে সেই ঘাঁহো পথাৰৰ পৰা নাইকিয়া হৈ পৰিছে যাৰ ফলত কৃষকসকলে গৰু পালন ত্যাগ কৰিবলৈ বাধ্য হৈছে কিন্তু গহপুৰৰ ককিলা চাৰিআলিত এইগৰাকী কৃষকে বৰ্তমানেও গৰুৰে হাল বাই তেওঁ কৃষি কৰ্ম কৰি থকা পৰিলক্ষিত হৈছে যিহেতু মই পূৰ্বতেও কৈছোঁ এতিয়া জেঠ মাহ আৰু কঠীয়া পেলাবৰ হ'ল আৰু কঠীয়া পেলাবৰ বাবে এইগৰাকী কৃষকে বৰ্তমান পথাৰত হাল বাইছে আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত হয়তো মৈ দিব গতিকে চাই লওক এই দৃশ্য এই দৃশ্য গহপুৰৰ ককিলা চাৰিআলিৰ খাওনিজানৰ পথাৰৰ আৰু একমাত্ৰ নিউজ নৰ্থ আছামে আমি পথাৰত আহি আপোনালোকক গ্ৰামাঞ্চলৰ চহা জীৱনৰ এক পুৰণি অতীজৰ প্ৰতিচ্ছবি দেখুৱাবলৈ সক্ষম হৈছোঁ যি হয়তো আজিৰ যুৱ প্ৰজন্মই ভাল নাপাব পাৰে কাৰণ গৰুৰে হাল বোৱাটো তেওঁলোকে হয়তো দেখাও নাই বা তেওঁলোকে ইয়াত কোনো তেওঁলোকৰ ক'বলৈ গ'লে কোনো আকৰ্ষণো নাই ট্ৰেক্টৰ আৰু পাৱাৰ টিলাৰ হাল বোৱাৰ যি ব্যাপক প্ৰচলন সেই প্ৰচলনে গৰুৰ হাল বোৱাটো প্ৰায় নাইকিয়া কৰি পেলাইছে আৰু চাওক এয়া কিদৰে হাল বাইছে আৰু আমি জানিবলৈ চেষ্টা কৰিম যে বৰ্তমানেও কিয় এইদৰে ট্ৰেক্টৰ পাৱাৰ টিলাৰৰ যুগত গৰুৰে হাল বোৱাৰ প্ৰয়াস কৰিছে এইসকল কৃষকে আমি জানিবলৈ চেষ্টা কৰিম আৰু পথাৰত যিহেতু কেইবাগৰাকীও আছে এয়া কঠীয়া পেলাবৰ কাৰণে পানীও সিঁচি থকা পৰিলক্ষিত হৈছে মোৰ লগত এই কৃষিভূমিৰ গৰাকী আছে মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যে ট্ৰেক্টৰ আৰু পাৱাৰ টিলাৰৰ দিনত আপোনালোকে গৰুকে হাল বাবলৈ কিয় ব্যৱহাৰ কৰিলে আজিকালি চব ট্ৰেক্টৰে হ'ল পাৱাৰ টিলাৰ হ'ল পাৱাৰ টিলাৰ ছবি সেয়াই পাৱাৰ টিলাৰে ট্ৰেক্টৰে বাবলৈ ল'লে আমি এতিয়া গৰুটো যেনিবা ৰাখিছোঁ আৰু পাৱাৰ টিলাৰ ট্ৰেক্টৰে হাল বাই খেতি কৰা আৰু গৰুৱে হাল বাই খেতি কৰাৰ মাজত কিবা পাৰ্থক্য পায় নেকি পাৰ্থক্য আছে বহুত পাৰ্থক্য আছে ট্ৰেক্টৰে যিটো খেতি হ'ব ট্ৰেক্টৰে বোৱা মাটি আৰু হা গৰুৱে বোৱা খেতিটো বহুত ভাল হয় সেই ক'ব লাগিব যে এই বৈজ্ঞানিক দৃষ্টিভংগী আছে যে ট্ৰেক্টৰৰ পাৰতিলে হাল বোৱা কৃষিভূমিতকৈ গৰুৰে হাল বোৱা কৃষিভূমিত কৃষি যথেষ্ট ভাল হয় আৰু উৎপাদনো ভাল হয় কিয়নো ইয়াত যি মাটিৰ গুণগত মানদণ্ড সেই মানদণ্ডটো যথেষ্ট ভাল হয় যাৰ ফলত কৃষি ভালদৰে হয় মই যিগৰাকীয়ে হাল বাই আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম অকণমান ৰ'বচোন যিহেতু ট্ৰেক্টৰ আৰু পাৱাৰ টিলাৰ ইমান যুগত আপুনি গৰুৱে হাল বাইছে ইয়াত আপোনাৰ গৰু পালনৰ ক্ষেত্ৰত কিবা সমস্যাৰ সন্মুখীন হৈছে নেকি ঘাঁহ পানী অকণমান অসুবিধা হয় আৰু আমাৰ গৰু এতিয়া হাল বালে ট্ৰেক্টৰে কাৰণ সেইটো কাৰণে এতিয়া ঘাঁহ পানীৰ পৰা অকণমান অসুবিধা হয় এতিয়া এনেকৈ চলি আছোঁ আৰু এই হাল বোৱা মাটিতে গৰুৱে হাল দিয়ে সিমানহে আৰু আপোনালোকৰ গাঁওখনত কিমানজন কৃষকে এনেকৈ গৰুৱে হাল বায় আমাৰ ইয়াত মাত্ৰ দুজন মানুহৰ দুখন হালহে আছে বাকী ট্ৰেক্টৰ আৰু পাৱাৰ টিলাৰ সৈতে হাল বোৱায় আপুনি কিমান আপুনি ইয়াত সুখী যে গৰুৱে হাল বোৱা আৰু পাৱাৰ টিলাৰ ট্ৰেক্টৰে হাল বোৱা এই দুটাৰ মাজত আপোনাৰ কোনটোত আপুনি ধান বেছিকৈ পাওঁ বুলি ভাবে এইটো নাঙলে বোৱাটোত মাটিটো মানে জোখত যায় ট্ৰেক্টৰে বালে আমাৰ তল মাটি ওপৰ কৰি দিয়ে বালিচ ঠাণ্ডা হয় গতিকে খেতিটোত তেতিয়া উৎপাদনটো কম হয় হয় যিহেতু তেখেত হাল বাই আছে আৰু ভাগৰুৱা হৈ পৰিছে গতিকে আমি তেখেতৰ লগত বেছি কথা নাপাতোঁ আৰু ক'ব লাগিব যে বহু কৃষকে ক'বলৈ বাধ্য হৈছে যে পূৰ্বতে যিহেতু গৰুৱে হাল বাইছিলে আৰু তেতিয়া কৃষি উৎপাদনো যথেষ্ট পাইছিলে আৰু বৰ্তমান ট্ৰেক্টৰ আৰু পাৱাৰ টিলাৰ যিহেতু বৈজ্ঞানিক যুগ ট্ৰেক্টৰ আৰু পাৱাৰ টিলাৰ ৰাইজে ব্যৱহাৰ কৰিবই তাত কোনো আমি বাধা দিব নোৱাৰোঁ বা তাৰ কোনো গত্যন্ত্ৰ নাই গতিকে যিসকলে গৰু পুহি বৰ্তমান হাল বাই কৃষি কৰ্ম কৰি আছে তেওঁলোকে যে শস্যৰ উৎপাদন বেছি পায় সেয়া তেওঁলোকে স্বীকাৰ কৰিছে আৰু আমি নিউজ নৰ্থ আছামে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ যে এসময়ৰ অসমৰ গ্ৰাম্য তথা চহ জীৱনৰ পৰা প্ৰায় হেৰাই যোৱা গৰুৰে হাল বোৱা এই দৃশ্য আৰু আমাৰ এই বাতৰিটো আপোনালোকে কেনে পালে আমাৰ কমেণ্টত জনাব